আশা কৰোঁ ভিডিঅ'টো সকলোৱে শেষলৈকে চাব। যদি ভাল লাগে মোৰ চেনেলটো ছাবস্ক্ৰাইব কৰি দিব। মই স্ক্ৰীন প্ৰিণ্টিং কিটছ আৰু মেখেলা চাদৰ অৰ্ডাৰ কৰিছিলোঁ। ফাইনেলি আজি আহি পালেহি আৰু মই এতিয়া আনবক্সিং কৰিব ওলাইছোঁ। ভাবিলোঁ আপোনালোকৰ লগত অলপ শ্বেয়াৰ কৰোঁ। চাওঁচোন আহক কেনেকুৱানো আহিছে। স্ক্ৰীন প্ৰিণ্টিং কিটছ আনবক্সিং কৰিলোঁ। মোৰ খুবেই ভাল লাগিছে। মই দাদা এজনৰ পৰা অৰ্ডাৰ কৰিছিলোঁ। মই যেনেকুৱা দৰে অৰ্ডাৰ কৰিছিলোঁ তেনেকুৱা আহিছে। গুৱাহাটী দুটা, তেজপুৰ এটা, গোলাঘাট এটা, মৰাণ দুটা, ধেমাজি এটা, সাতটা। এইখিনি টোটেল স্ক্ৰীনখিনি এইখন টোটেল ডাবল স্ক্ৰীন হয়। এইখিনি ডাবল স্ক্ৰীন, এইখিনি ডাবল স্ক্ৰীন। এইখন ডিব্ৰুগড়, এইখন ডিব্ৰুগড় হ'ল ডিব্ৰুগড় তাত আছে লৈ যা ডিব্ৰুগড়। এইখন যাব তেজপুৰ, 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 তেজপুৰ লাগিছিল এতিয়া বনাই থকা স্কিনবোৰ আছে। পলাশ বৰদলৈ নিব। ইনষ্টাগ্ৰামৰ ছোৱালী পগলাহে গৈছে। ইনষ্টাগ্ৰামত দিয়ে ন ভিডিঅ'? এখন কৈ থৈ গৈছিলে সেইটো মেপত, কিন্তু এবাৰ উঠাব লাগিব। কিন্তু মই কৈ দিছোঁ, মেপত যদি নুঠোৱা নহয় তুমি নালাগে চাওক। কলিয়াবৰ চাবলৈ কলিয়াবৰ নাই ন? কলিয়াবৰ। তাৰপিছতে এইটো আছে, এইটো আছে নগাঁও। তাৰপৰা ডুমডুমা, তাৰপৰা
লঙ্কা লংকা আছে লঙ্কা কি কাকি লংকা নে কি বুলি কৈছে কালি লঙ্কা লংকা আছে কাকি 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 নাই লংকা কাকিটো গাঁৱৰ নাম আৰু লঙ্কা গৈ পালেগৈ হ'ল পাৰ্চেল হয় সেইটো নহ'লে DTDC দিম আৰু যদি মোক DTDCতে দিব লাগিব এইখিনি স্কিন দেখাইছোঁ এইখিনি এতিয়া বনাইছোঁ এইখিনি স্কিন চাওক এইখন এখন জাপি এখন ছিংগুল স্কিন হয় এখন জাপি তাৰপিছতে এইখন ডাবল স্কিন হয় দুটা ফুল আছে তাৰপিছত এখন ডাবল স্কিন হয় এখন আপোনালোকে স্ক্ৰীনশ্বট মাৰি দিলেই হ'ল আপোনালোকৰ যদি ভাল লাগিছে স্ক্ৰীনখন চাই স্ক্ৰীনশ্বট মাৰি দি দিব পাৰিব এইখন ডাবল স্ক্ৰীন হয় আৰু এইখন ডাবল স্ক্ৰীন হয় বেছি পইচা নহয় ডাবল স্ক্ৰীন মই 500ত দিম অফাৰ ডাবল স্ক্ৰীন এইখন ডাবল স্ক্ৰীন চাওক এইখন ডাবল স্ক্ৰীন এইখন ছিংগুল স্ক্ৰীন দেই এইটো ডিজাইন পুৰা চলি আছে এইটো আৰু আমাৰ যোগাযোগৰ নম্বৰটো এইটো আপোনালোকক দেখুৱাই দিম এইটো ফ্ৰম আৰ্ট গাৰ্ডেন এইটো কলাবাৰী গহপুৰ 784169 পিন নম্বৰ আৰু ফোন নম্বৰ এইটো 6000456648 আপোনালোকে যোগাযোগ কৰিব পাৰিব এখন पट खुली जाओ की আছে मेकानिक ये किया होगा पेपर हेवी কি লগাব না স্টাইল কৰিব কাপড় লগাব আছে না ভিডিও বেশি ফোন কৰিছে দেই